বহুদিন আগৰ কথা এখন গাঁৱত কমলা নামৰ এজনী বৃদ্ধা বাস কৰিছিল তাই ভিক্ষা কৰি নিজৰ জীৱন যাপন কৰিছিল তাইৰ কোনো সন্তান নাছিল সেয়েহে তাইৰ শাহুঘৰৰ মানুহে তাইক ঘৰৰ পৰা ওলাই দিছিল কমলা এতিয়া পঁয়ষষ্ঠি বছৰৰ হৈ গৈছিল আৰে ৱা কমলা এয়া চোৱা তুমি এগ্লাছ পানী বিচাৰি আছিলা ভগৱানে পানীৰ গোটেই কুঁৱাখনে তোমাৰ বাবে পঠাই দিছে এতিয়া কি চাই আছা সোনকালে কোৱাৰ পৰা পানী খাই লোৱা ব'লা বোলা কমলা সোনকালে ব'লা কমলা লাগি আছে আজি ভগৱান তোমাৰ ওপৰত প্ৰসন্ন সেইবাবে তোমাৰ সকলো কষ্ট দূৰ কৰি গৈ আছে কমলাৰ সন্মুখত এজনী ডাঙৰ ভয়ংকৰ ডাইনী থিয় হৈ কমলাৰ ফালে হাঁহি হাঁহি খোৱাৰ উদ্দেশ্য লৈ চাই আছিল আৰু নিজৰ জীভেৰে নিজৰ উট চেলেকি আছিল যেন তাইৰ সন্মুখত বহুত সুস্বাদু খাদ্য আছে আৰু সেয়া খোৱাৰ বাবে তাইৰ মুখৰ পৰা পানী পৰি আছে কমলাক ভয় খাই তলত পৰি গ'ল আৰু ডাইনী তাইৰ ফালে আগুৱালে মোক নাখাবা মোক এৰি দিয়া মোক এৰি দিয়া খাদ্য খাদ্য আজি ডেৰশ বছৰ পিছত ইমানবোৰ খাদ্য এই বুঢ়ীজনক খাই বৰ ভাল লাগিব আৰু তাইৰ তেজপান কৰি মোৰ জন্মৰ পেয়াহ গুচি যাব চোৱা ডাইনী ভনী তুমি মোক খাই ল'বা ত আজি তোমাৰ পেট ভৰি যাব কিন্তু কালি তুমি আকৌ ভোকত ছটপট কৰি থাকিবা মই তোমাক এটা কথা ক'ব বিচাৰোঁ সোনকালে কোৱা মোৰ বৰ ভোক লাগিছে নহ'লে মই তোমাক এতিয়াই খাই পেলাম এতিয়া কমলা ডাইনীক বুজাই তাইৰ লগত এটা চুক্তি কৰিল কমলা সদায় যি ভিকত পাব তাইক আধাতকৈও বেছি ভাগ দি দিব যি দি তাই নিজৰ ভোক শান্ত কৰিব পাৰে এতিয়া ডাইনী কমলাৰ কথা মানি ল'লে আৰু কমলাক কুঁৱাতে থাকিবলৈ কৈ দিলে চোৱা কমলা আজি মোৰ তেজ খাবলৈ মন গৈ আছে সেইবাবে মই তোমাৰ তেজ খাম আজি চোৱা ডাইনী ভনী মোৰ ওপৰত দয়া কৰা মই তোমাৰ বাবে সদায় ৰান্ধো আৰু যদি মই তোমাক মোৰ তেজতকৈও মিঠা কিবা আনি খুৱাই দিওঁ তেনেহ'লে তুমি মোক এৰি দিবা ডাইনী কমলাৰ কথাত ৰাজি হৈ গ'ল কমলা এতিয়া কুঁৱাৰ পৰা ওলাই গাঁৱত আৰু এখন ঘৰৰ পৰা ভিকত চিনি বিচাৰিলে আৰু আকৌ কুঁৱাত গুচি গ'ল ডাইনী কমলাক তাই যিয়ে কৰি আছে সোনকালে কৰিবলৈ ক'লে নহ'লে তাই তাইক খাই পেলাব এনেকুৱাকৈ ধমকো দি আছিল শুৱা কমলা চোৱা মোৰ যদি তুমি বনোৱা এয়া সৰ্বত পচন্দ নহয় তেনেহ'লে মই তোমাৰ তেজ খায়েই মোৰ পিয়াহ মিতাম বুজিলা কমলা ডাইনীৰ কথা শুনি আগত তাইক শৰ্বত খাবলৈ ক'লে এতিয়া ডাইনী চব শৰ্বত খাই ইমান ভাল পালে কি যাদু কৰি কমলাৰ লগত খেলিব ধৰিল আৰু তাৰপিছত কমলাৰ ভাল স্বভাৱ আৰু বুদ্ধি দেখা পাই ক'লে বা কমলা বা মানি গ'লোঁ তোমাৰ বুদ্ধিক প্ৰতিবাৰ কিবা নে কিবাৰ বাট তুমি ওলাই লোৱা নিজক বচোৱাৰ বাবে মই তোমাৰ বুদ্ধি চাই বৰ ভাল পাইছো এতিয়া তোমাক এটা যাদু দি আছো আজিৰ পৰা সদায় তুমি চেনী লাই এনেকুৱাকৈয়ে বাল্টিত শৰ্বত বনাবা আৰু সেয়া গাঁৱৰ মানুহক খুৱাই দিবা আৰু তোমাৰ সেই বাল্টিৰ শৰ্বত তেতিয়ালৈকে শেষ নহব যেতিয়ালৈকে মোৰ পেয়া এ শৰ্বত দি নুমুজে আৰু সেই শৰ্বতটো যাদুই হব যি মানুহৰ সকলো বেমাৰ ভাল কৰি দিব ডাইনীৰ কথা শুনা পাই কমলা বৰ ভাল পালে আৰু ডাইনীয়ে কোৱা নিয়মব ৰাখি ভিক্ষা কৰি চেনীত শৰ্বত বনাই আৰু কুঁৱাৰ ওচৰত বহি সকলো পথি আৰু গাঁৱৰ ফ্ৰীত শৰ্বত খুৱায় আৰু বাচি যোৱা সকলো শৰ্বত ডাইনীয়ে খাই লয় পুত্ৰ মই তোমাক ইমান ঔষধ খুৱাই আছো কিন্তু তুমি ভালে হোৱা নাই কি কৰিলে তুমি ভাল হৈ যাবা পুত্ৰ দেউতা দেউতাল চৰ্বত খাই ভিতৰতে একদম ভাল হৈ গল এয়া দেখা পাই ৰাকেশ বৰ ভাল পালে আৰু এতিয়া সি কমলাৰ ওচৰত গৈ তাইক ধন্যবাদ জনালে আৰু তাইক কলে কমলা ভনী আজি তোমাৰ বাবে মোৰ পুত্ৰ সুস্থ হৈ উঠিছে মই তোমাক ধন্যবাদ কেনেকুৱাকৈ জনাম বুজিয়ে পোৱা নাই যিয়ে হওক তুমি মোৰ ফালৰ পৰা এই পইচাটো ৰাখা কাৰণ ইয়াতকৈ বেছি মই তোমাক আৰু একোৱে দিব নোৱাৰোঁ ৰাকেশ বাৰে বাৰে কোৱাৰ পিছত কমলা তাৰ পৰা পইচা লৈ ল'লে আৰু তাইৰ মনত লোভ উপজিল এতিয়া তাই সকলোক যাদুই শৰ্বত দিয়াৰ বিনিময়ে বহুত পইচা খোজে আৰু এতিয়া তাই লাহে লাহে এটা ডাঙৰ দোকান খুলি ল'লে আৰু যিমান ইচ্ছা সিমানে পইচা মানুহৰ পৰা লৈ লয় কেইদিনমান পিছত এয়া ডাইনীয়ে গম পাই গ'ল কিয়ৰে কমলা আজিকালি মই তোমাৰ শৰ্বতত সেই তেজটো নাপাওঁ যি আগত আছিল তোমাৰ মিঠা শৰ্বতৰ পৰা এতিয়া মোক তিতা হোৱাত কিয় লাগে কোৱা কোৱা সোনকালে নে আজি মোৰ পেয়া মই তোমাৰ তেজ খাই পেলাই সম্পূৰ্ণ কৰিম কমলাই ডাইনীৰ এয়া ৰূপ দেখা পাই গম পাই গ'ল কি ডাইনীয়ে তাইৰ কৰ্ম গম পাই গৈছে সেইবাবে নিজৰ প্ৰাণ বচোৱাৰ বাবে তাই আকৌ ডাইনীৰ পৰা ক্ষমা খুজি তাইক এটা সুযোগ দিবলৈ ক'লে কিন্তু ডাইনীয়ে তাইক কলে মইতো আগতেই গম পাইছিলো তুমি ৰাখিবা যাৰ মনত এবাৰ সেই মানুহ আৰু কেতিয়াও সেয়েহে এতিয়া মই তোমাক আৰু কোনো সুযোগ নিদিওঁ ডাইনী ভনী মই মোৰ ভুল বুজি পাই গৈছো কিন্তু মোৰ কৰ্মৰ ফল এই গাঁৱৰ মানুহবোৰক নিদিব মই তোমাক কথা দি আছো কি এতিয়া মই যি নিয়ম তুমি বনাইছিলা তেনেকুৱাকৈয়ে গাঁৱৰ মানুহৰ সেৱা কৰিম আৰু কাৰোৰ পৰা কোনো পইচা নলওঁ মোক শেষবাৰৰ পৰা সুযোগ দি দিয়া কমলা বহুত কোৱাৰ পিছত ডাইনীয়ে তাইক ক্ষমা কৰি দিলে এতিয়া কমলা সদায় শৰ্বত বনাই আগত ডাইনীক খুৱায় পিছত গাঁৱৰ মানুহৰ সেৱা কৰে আৰু এতিয়া তাই লোভ কৰা একদম বন্ধ কৰি দিলে যাৰ বাবে ডাইনীও কমলাক বৰ ভাল পায়